Hai logoper mabadi dong सब मोजाङानो नङा होनदो so दिनै আজি আমি আৰু এটা কচু বনাম এইটো দীঘল কচু তো এইটো টেঙা পাত লগত আমি বনাম কচুটো এইটো ধুনীয়াকৈ আমি এতিয়া বাছি আছো এইটো কচুটো এইটো বনাম এটা বাছিছো চাও কেনেকা হয় খাব টেষ্টি হয় না নহয় খাইছো বাৰু আগতে এটা চাও আৰু কেনেকা হয় বাছি আছো চাও কেনেকা হয় কচু আৰু টেঙা পাতটো বনোৱাটো টেষ্টি হয় না নহয় ট্ৰাই কৰি চাম এবাৰ হয় না নহয় তো চাই থাকক এয়া বাছি ললো এয়া কচুটো সেইটো আৰু এইটো ৰচুন জলকীয়া ললো আকৌ সেইটো মইচা টেঙা আমাৰ মইচা বুলি কয় টেঙা তাৰ লগে কি কয় টেঙা মৰা টেঙা পাত এইটো বনাম এতিয়া এইটো বাছি ললো এইখিনি হৈ গ'ল এয়া কালি আনিছিলোঁ বজাৰ পৰা এতিয়া এইটো বনাম এতিয়া এইটো পানী গৰমৰ এতিয়া বইল কৰি দিম এতিয়া বইল মানে ধুম আৰু পানী গৰম চব পানী গৰম দিব লাগিব নহ'লে খুজাব ভাই পানী গৰম কৰি আছোঁ পানী গৰম কৰি কিনে সেইটো পেচি ল'লোঁ আদা কিবা কি কয় ৰচুন আৰু জলকীয়াটো এইটো ধুই কিনে কি কৰিলোঁ ধুই কিনে এইটো টেঙা পাত এইটো এইটো পানী গৰম লগত ধুই ল'ম পানী গৰম ঢালি এইটো অকণমান থৈ দিম নহ'লে খুজাব ভালকৈ ধুব লাগিব এইটো ধুনীয়াকৈ ধুই ল'ব লাগিব এইটো কেৰাহীত গৰম হৈ আছে এইটো পিছে এইটো দিওঁ বেছি নিদিওঁ টেঙা বনাম যে সেইকাৰণে গৰম দিম কেৰাহীটো গৰম হৈ গ'ল বাকী এইটো দিব লাগিব পিঁয়াজ নাই ৰচুন নিমখ দিলোঁ দিওঁ চকুত লাগিছে এইটো লগোৱা নাই যে সেইকাৰণে ডুঙাটো উৰিছে এতিয়া এইটো দিম আমি এই ৰচুনটো একদম ধুই লাগি এইটো দিলোঁ এইটো চিকেন মিঠা হৈ গ'ল হোৱাৰ পিছত আমি টেঙাটো দিওঁ আৰু টেঙা অভাৰ হৈ গৈছে বেছি হৈ যাব এইটো অকণমান বেছি টেঙা ভাল লাগে নহয় জানো লোকেল চব্জি খাব লাগে কচু টেঙা এইবিলাক খাব লাগে অকণমান থৈ দি দিলেতো বেছি হৈ যাব পিছত বেছি নহ'লে আকৌ দি দিম এবাৰ পানী গৰম পিছত পানী গৰম দি দিম পানী গৰম দিলেহে হ'ব নহ'লে নহয় ইয়াত পানী গৰম দি দিম এইটো দি যে পানী গৰম কৰিছিলে পানী গৰম দি দিম সিজি থাকিব দেৰিকৈ
গ'ল এতিয়া ঢাকি থৈ দিম ধুনীয়াকৈ হৈ গ'ল ৰেডি হৈ গৈছে বঢ়িয়া হৈছে আকৌ পূৰা শুকান অকণমান শুকান কৰি দিম এইটো ৰেডি হৈ গ'ল এতিয়া পূৰা শুকান কৰি দিছোঁ পূৰা শুকান কৰিব লাগে দেই শুকান নকৰিলে মানে কি লাগে পানী পানী অকণমান থাকিলে একদম খাব ভাল নালাগে পূৰা শুকান কৰিব লাগে ধুনীয়াকৈ শুকান কৰিলে বঢ়িয়া লাগে খাব পাৰি মাছ দিব পাৰিলে হয় কিন্তু মাছ আছে কিন্তু নিদিওঁ আৰু একো নিদিওঁ ইয়াতে সিম্পল খানা খাম সিম্পল আজি সিম্পল খানা খাম চ' লোগোফोर बिनोमोन সেইটোৱে আছিলে চ' কেনেকৈ লাগিছে বনোৱাটো এনে জাষ্ট সিম্পল খানা এনে এইটো লোকেল খানা আমাৰ আমি বেছি বড় মানুহ সেইবিলাক খাওঁ এনেকৈ খাওঁ আৰু টেষ্টিকে কেনেকৈ লাগিছে তো ভিডিঅ'টো এইখিনি আছিলে তো বাই বাই